নমস্কাৰ সকলোলৈকে। আজি দেওবৰীয়া স্পেচিয়েল বনাবলৈ লৈছোঁ খাচী মাংস। আশা কৰিছোঁ সকলোৱে ভালে কুশলে আছে। আৰু আজি যিহেতু 5 ছেপ্টেম্বৰ শিক্ষক দিৱস, সকলোলৈ বহুত বহুত শুভেচ্ছা জনাইছোঁ। আৰু আৰম্ভ কৰিছোঁ মোৰ আজি খাচী মাংসৰ ৰেচিপিটো। খাচী মাংসখিনি বনাবলৈ কি কি যোগাৰ কৰি লৈছোঁ অকণমান দেখুৱাই দিছোঁ আপোনালোকক। আজি অকণমান বেলেগ টাইপত বনাম। অমিতা এফাল দিছোঁ, কিয় দিছোঁ জানেনে? মাংসখিনি সুন্দৰকৈ সিজিব। আৰু এইখিনি হৈছে মাছৰ কণী। এইখিনি মই আজি অকণমান বেলেগ টাইপত বনাব লৈছোঁ, সেয়েহে আপোনালোকৰ মাজত শ্বেয়াৰ কৰিবলৈ লৈছোঁ। এতিয়া মই অকণমান ইয়াত বেচন দি দিলোঁ। মাছৰ কণীখিনি সুন্দৰকৈ চাফা কৰি ল'লোঁ আৰু আপোনাৰ অলপ বেচন দিলোঁ। এতিয়া মই সোৱাদ অনুযায়ী নিমখ দিম। এয়া সোৱাদ অনুযায়ী নিমখ দিলোঁ। আৰু আপোনাৰ মানে আন্দাজমতে অলপ হালধি দি দিলোঁ। যিমানটো দিবৰ প্ৰয়োজন সিমানটোৱে দিছোঁ। আৰু আপোনাৰ পিঁয়াজ আৰু জলকীয়া আৰু অকণমান, বেছি নহয়, অকণমান এতিয়া মই দিছোঁ ধনিয়া গুড়া। সকলোখিনি সুন্দৰকৈ এতিয়া মই ফেটি ল'ম, মানে মিহলাই ল'ম। এনেকৈ সুন্দৰকৈ মিহল কৰি অকণমান দেৰি ৰাখি দিম। প্ৰথমতে মাংসখিনি বনাই ল'ম। আৰু মাংসখিনি কুকাৰত মই এতিয়া বইল কৰি লৈছোঁ। আৰু এইখিনিও ফেটি এনেকৈ ৰাখি দিছোঁ মাংসখিনি কুকাৰত পাতি মানে বইল হোৱালৈকে। এতিয়া মই অমিতা এফাল আৰু আলু ডাঙৰ চাইজৰ 4টা সুন্দৰকৈ এনেকৈ ভাজি লৈছোঁ। বেছি নহয়, আধা ভজাহে কৰিম। আধা ভজা কৰি আপোনাৰ উলিয়াই দিম। মাংসটো প্ৰায় বইল হৈ গৈছে। এতিয়া মই এইখিনি উলিয়াই থৈ আপোনাৰ মাংসখিনি এতিয়া মই কুকাৰৰ পৰা উলিয়াই ল'ম। ইয়াত 4-5টা চিটি দি বইল কৰি ল'লোঁ। এয়া মাংসখিনি অকণমান কেৰাহীত এনেকৈ ভাজি লৈছোঁ। তেল কমাই দিছোঁ, যিহেতু খাচী মাংসত তেল যথেষ্ট থাকে। আৰু আলু মাংস এনেকৈ ভাজি লৈ একেলগে এতিয়া অলপ জোল দি দিছোঁ। মানে আপোনাৰ এই বইল কৰা পানীখিনি পেলাই নিদিলোঁ, ইয়াতে দি দিলোঁ। কাৰণ সম্পূৰ্ণ চফা কৰিহে মই বইল কৰিছিলোঁ মাংসখিনি, সেয়েহে পানীকণ পেলাই নিদি এনেকৈ মাংসখিনিতে দি দিলোঁ। এতিয়া মোৰ খাচী মাংস হৈ গ'ল। এইখিনি নৰসিংহ, এইখিনি চাফ চিকুণ কৰি লৈ এতিয়া মই সেয়া যে আপোনালোকক দেখাইছিলোঁ মাছৰ কণীখিনি বেচন দি সুন্দৰকৈ ৰাখি দিছোঁ, সেইখিনিৰ লগত এতিয়া মই মিলাই দিম। মানে আজি নৰসিংহৰ লগত মাছৰ কণী বনাম। নৰসিংহৰ গোন্ধটো সুন্দৰ। এতিয়া মই তেলখিনি গৰম কৰি লৈছোঁ। এতিয়া পিঁয়াজ আৰু জলকীয়া অলপ দি দিছোঁ তেলতে। এইখিনি অকণমান ভাজি ল'ম, কেঁচা কেঁচা গোন্ধটো নাইকিয়া কৰি ল'ম। এই কেৰাহীখন কিনোতে মই অকণমান ঠগ খালোঁ দেই ৰাইজসকল। এইবোৰ বস্তু কিনোতে সদায় মানে ভাবি চিন্তিহে কিনিব লাগে। দেখিছেনে কেনেকৈ ৰঙা হৈ আহিছে কেৰাহীখন? 2 নম্বৰী হয় মানে হেৰিটো, কেৰাহী যিটো মানে মেটেলটো 2 নম্বৰী হয়, গম পাইছোঁ। আৰু এতিয়া মই নৰসিংহখিনি আৰু আপোনাৰ মাছৰ সেয়া যে ফেটি ৰাখিছিলোঁ গোটেইখিনি এনেকৈ সুন্দৰকৈ মিলাই ল'ম। সুন্দৰকৈ মিলাই লৈ আৰু এনেকৈ মিলাই আপোনাৰ ভাজিবলৈ লৈছোঁ। আৰু এনেকৈ দি দিলোঁ তেলতে, দেখিলে নহয়। গোটেইখিনি মই সুন্দৰকৈ ভাজি ল'ম। এনেকৈ বনাই খাই চাব, সুন্দৰ লাগে। মই প্ৰায়ভাগ এনেকৈয়ে বনাওঁ। নৰসিংহ এনেও ভাল আপোনাৰ।
বহুত ক্ষেত্ৰতে ভাল। নৰসিংহ, নহৰু, আদা চাটনি বনাই খালেও যথেষ্ট ভাল। আৰু নৰসিংহটো ইমানেই সুন্দৰ বস্তু, আপুনি যিকোনো বস্তুৰ লগত মিলাব পাৰে। দালিতো দি দিব পাৰে, এনেকৈও বনাব পাৰে, চাটনি বনাব পাৰে, ফ্ৰাই কৰি খাব পাৰে, পকৰি বনাই খাব পাৰে। যথেষ্ট ভাল বস্তু, সেইকাৰণে খাব লাগে। যদিও মোৰ গাটো বেয়া, আজি দুটাকৈ ৰেচিপি আপোনালোকৰ মাজলৈ আগবঢ়ালোঁ দেওবাৰ স্পেচিয়েল বুলি। এটা মাছৰ কণী নৰসিংহ বেচন দি কেনেকৈ বনালোঁ, আন এটা আপোনাৰ মাংস, খাচী মাংস। কমেণ্টত জনাব কেনেকুৱা পাইছে। আৰু আজি দেওবাৰ স্পেচিয়েল আমাৰ যিখিনি দোকানত থকা মানুহখিনি, দোকান ৰখীয়া মানুহখিনিক খুৱাবলৈ বুলিয়ে এনেকৈ বনালোঁ। বহুতেই বেয়া আজি দুদিন ধৰি দেহাটো। অকণমান এতিয়া হেৰি দি দিলোঁ আপোনাৰ গাজ টেঙা। লাষ্টত অকণমান গাজ টেঙা দিছোঁ, গোন্ধটো আৰু ধুনীয়া লাগিছে। কেনেকুৱা লাগিলে আপোনালোকে জনাব বুলি আশা ৰাখিলোঁ। আৰু মোৰ অকণমান গাটো বেয়া, তথাপিতো মনৰ মানে জোৰটো আছে। আৰু আপোনাৰ মোৰ কেতিয়াবা বহুতেই বেয়া লাগে, তথাপিতো মই বহি শুই নাথাকোঁ। যি পাৰোঁ লাহে লাহে কাম বন কৰি থাকোঁ। তেতিয়া আপোনাৰ যিকোনো বেমাৰে চল নাপায় বুলি কয়। আৰু আগতে মা দেউতাই কোৱা মনত আছে যে অকণমান গা বেয়া লাগিলে শুই দিব নালাগে, অকণমান আপোনাৰ ইটো সিটো সৰু সুৰা কাম কৰি থাকিব লাগে। আৰু সকলোৰে মৰম আৰু